খড়খ মুচ্ছন প্রাথমিক মধ্যাহ্নভোজন রান্ধনি সহায়ক সংস্থার প্রতিবাদ খানাপাড়া প্রতিবাদকারীক বাধা প্রদান আরক্ষীর বাধা প্রদানের পিছতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। কর্মীসকলের পারিশ্রমিক বৃদ্ধির দাবিত হাতত লৈছিল এই প্রতিবাদী কার্যসূচী, কিন্তু আরক্ষীয়ে বেরিকেড দি খানাপাড়াতে আবদ্ধ করে রাখে প্রতিবাদকারীক। এই দৃশ্য আমি আপনাদের দেখাইছো। সদৌ অসম উচ্চ প্রাথমিক মধ্যাহ্নভোজন রান্ধনি সহায়িকা সন্থার এই প্রতিবাদী কার্যসূচী খানাপাড়াত প্রতিবাদকারীক বাধা প্রদান করে আরক্ষীয়ে, আর আরক্ষীর বাধা প্রদানের পিছতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। কর্মীসকলের পারিশ্রমিক বৃদ্ধির দাবিত এই প্রতিবাদী কার্যসূচী হাতত লৈছে। আর এই বিষয়ে আমি অধিক জানিবলৈ চেষ্টা করিম। পোনপটীয়া সম্প্রচারত আমার সাংবাদিক হাফিজুর রহমান আছে। হাফিজুর, আমি আপনার ওচৰলৈ আহিছো। হয় মেদিনী, সদৌ অসম মধ্যাহ্নভোজন ৰান্ধনি সহায়িকাসকলৰ পাৰিশ্ৰমিক বৃদ্ধি তথা তেওঁলোকৰ মাহিলী যি দৰমহা নিয়মীয়াকৰণৰ দাবীত আজি খানাপাৰাৰ খেলপথাৰত এক বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিলে। আৰু এই প্ৰতিবাদী ৰেলীত ৰাজ্যৰ প্ৰায় 1,19,000 যি ৰান্ধনি সহায়িকা আছিলে তেওঁলোকে অংশগ্ৰহণ কৰাৰ কথা আছিলে। আৰু ইতিমধ্যে প্ৰায় অধিকাংশ ৰান্ধনি সহায়িকা আহি ইয়াত উপস্থিত হৈছিল আৰু তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি মিছন ডাইৰেক্টৰৰ কাৰ্যালয়লৈকে যোৱাৰ কথা আছিল, কিন্তু তেওঁলোকৰ অনুমতি নোহোৱা সাপেক্ষে আচলতে আৰক্ষীয়ে ইয়াত তেওঁলোকক বাধা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত আৰক্ষীৰ লগতো এক প্ৰকাৰ হতাহতিত লিপ্ত হৈছিল এই ৰান্ধনি সহায়িকাসকলে। তেওঁলোকে যিহেতুকে যাবলৈ দিয়া হোৱা নাছিলে আৰু তেওঁলোকৰ অনুমতি নাই বুলি উল্লেখ কৰিছিলে, আৰু উল্লেখ কৰাৰ হেতুকে তেওঁলোকক ইয়াতে এনেদৰে বেৰিকেড দি ৰখা হৈছিলে। ৰখাৰ ফলতে তেওঁলোকৰ আৰক্ষীৰ লগতে হতাহতিত লিপ্ত হৈছিল ৰান্ধনি সহায়িকাসকল। আমি দেখুৱাইছোঁ পোনপটীয়াভাৱে নিউজ লাইভাৰসকলক, ৰাতিপুৱাৰ ভাগৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় 1,19,000 ৰান্ধনি সহায়িকাসকলে ওলাই আহিছিল আৰু আৰক্ষীয়ে মহানগৰীৰ বিভিন্ন প্ৰান্তত এই সহায়িকাসকলক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাইছোঁ খানাপাৰাত ইতিমধ্যে প্ৰায় কেইবা শতাধিক ৰান্ধনি সহায়িকা আহি ইয়াত উপস্থিত হৈছিলে আৰু এওঁলোকে ইয়াৰ পৰা খানাপাৰা ফিল্ডৰ পৰা মিছন ডাইৰেক্টৰ কাৰ্যালয়লৈকে এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি নিয়াৰ কথা আছিলে, কিন্তু আৰক্ষীয়ে ইয়াত বেৰিকেড দি তেওঁলোকক বন্ধ কৰি ৰাখিছে। আৰু আমি দেখুৱাইছোঁ আৰক্ষীয় অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে আৰু তেওঁলোকে যি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি বা গ্ৰহণ কৰিব বিচাৰিছিলে তেওঁলোকক ইয়াত বাধা প্ৰদান কৰা হৈছে। আৰক্ষীয়ে তেওঁলোকক বুজাবৰ চেষ্টা কৰিছে যে আপোনালোকৰ এনেদৰে ৰাজপথেৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি যোৱাৰ কোনো অনুমতি নাই। তাৰপিছত এনেদৰে তেওঁলোকক ৰখা হৈছে। মই জানিব প্ৰতিবাদী কাৰ্যসূচী বৰ্তমান আমি 2005 চনৰ পৰাই আমি অসম চৰকাৰৰ লগত বাৰে বাৰে আলোচনা কৰোঁ, বাৰে বাৰে আন্দোলন কৰোঁ, একো কাম নিদিয়ে, বাজেটতো নধৰে। সেইকাৰণে অসমৰ ৰান্ধনি সন্থাই এতিয়া বৰ্তমান এই আন্দোলনৰ কাৰণে বাজেটত নধৰাৰ কাৰণে আমি জংলী আন্দোলনৰ কাৰ্যসূচী দিম। আৰু আমাৰ অসমৰ ৰান্ধনি সন্থাই এটাই কথা হৈছে, অতি শীঘ্ৰে ইয়াত শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰী আমাৰ ৰান্ধনি দৰমহা বৃদ্ধি কৰিবলৈ সিদ্ধান্ত কৰিব লাগিব, নহ'লে আমাৰ ৰান্ধনি আজি নাযায়। আমি দৰমহা বৰ্তমান 1,000 টকা 1,500 টকা কৈছিল, এতিয়া আমি 1,000 পাই আছো। অসম চৰকাৰ ইমান দৰিদ্ৰ, অসমক ৰান্ধনীসকলক 500 টকা এটা দিব নোৱাৰে। এয়াই হ'ল অসম চৰকাৰ, কেন্দ্ৰৰ চৰকাৰ। অসমৰ ৰান্ধনীয়ে কাম কৰা মাহে মাহে মাননিটো দিব নোৱাৰে। মূল দাবী আমাৰ ৰান্ধনীসকলৰ দৰমহা বৃদ্ধি 1,000 পৰা 1,900 টকাৰ পৰা আমাৰ 9,600 টকা বৃদ্ধি হ'ব লাগে, আৰু পেঞ্চন মেডিকেল সুবিধা প্ৰদান কৰিব লাগে। 8 মাহৰ বকীয়া মাননি পোৱা নাই, সেইখিনি আমাৰ আদায় দিব লাগে। আমাৰ কাহিলীপাৰ শিক্ষা সঞ্চালক অফিচত কিন্তু চৰকাৰে নিদিয়াৰ কাৰণে আজি ইয়ালৈ আহিবলগীয়া হৈছে। আমি সেইকাৰণে কৈছোঁ যে আমাৰ কি প্ৰাপ্য নাই নেকি? কাহিলীপাৰত আমি আন্দোলন কৰিব নোৱাৰোঁ নেকি? আমাৰ খেলি মেলি হোৱাৰ কাৰণে গাড়ী বন্ধ কৰিছে, কাহিলীপাৰত আমাৰ মানুহ বহু ৰখি আছে, জেগাটো এক উলট পালট হোৱাৰ কাৰণে প্ৰতিবাদ কৰিবলৈ দিয়া নাই। মূল কথাটো হৈছে আপোনাৰ আজি মুখ্যমন্ত্ৰীয়ে কৈ আছে মামাই শিক্ষা বিভাগটো উন্নত কৰিব, সেই ল'ৰা ছোৱালীবিলাক কোনে ভাত খুৱায়? আমিয়ে ভাত খুৱাওঁ। আমি যদি ভাত খুৱাই যদি তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকক যদি পুনৰ শিক্ষা উন্নত কৰিব নোৱাৰোঁ তেতিয়াহ'লে কেনেকৈ কৰিব পাৰিব? ৰান্ধনীয়ে চকীদাৰ নিচিনা কাম কৰি আছে, শিক্ষকক নিযুক্তি দিছে, এখন স্কুলত 15 জন 20 জন, কিন্তু শিক্ষাটো কোনে দিয়ে? ৰান্ধনীয়ে শিক্ষা দিয়ে। যদি ৰান্ধনীয়ে দৰমহা উচিতভাৱে নাপায় আৰু অসমৰ শিক্ষা বিভাগ আৰু তললৈ যাব। যদি গ্ৰাহক আছে, যদি গ্ৰাহক আছে, শিক্ষামন্ত্ৰী আমাক ৰান্ধনীসকলক কাটি দিয়ক, স্কীমটো কাটি দিয়ক। যদি গ্ৰাহক আছে, মামাৰ যদি গ্ৰাহক আছে, কাটি দিয়ক।
যদি খাওয়ং নাই আহো আছে যদি কেনলৈ দিয়া বস্তু যদি নাই যদি খাওয়ং নাই পুষ্ট প্রভিন্সিয়াল কক দুটা বিতা দা কক যদি খাওয়ক আছে আমি আজি প্রতিবাদ কইছো আমাৰ আমাৰ যিখিনি পাইপ আছে আমাক হে পাইপখিনি আমাক দিব লাগে সরকারে আমি কিমান কষ্ট পাইছো আমি ইমান জুই যাবত আমাৰ লৰা ছোৱালীক আমি কেনেকে খুৱাইছো আমি বহু কষ্ট পাইছো আমি আমাৰ কষ্টৰ বিনিময় আমি তাৰ 30 বছৰ আমি ফলাফল পোৱা নাই গতিকে আমি